বেহৰবাৰী আউটপোষ্ট, সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফিউচাৰা কুকৱেৰ আৰু ছিগ্ৰামছ ইম্পেৰিয়েল ব্লু পেকেজ ড্ৰিংকিং ৱাটাৰ, বিকজ মেন উইল বি মেন। বাইলুঙে যে মাকৰ অসুখ বুলি ছুটি লৈছিল সেইটো মিছা হয় নেকি? অঁ, তুমি কিয় ধৰি ল'লা কালি ৰাতি মই বেয়া বস্তু খাইছো বুলি? নহ'লে মানুহে বমি কৰে। আপোনাক কোনে ক'লে? এইটো মূৰ্তি কিয় ধৰিছানো? বখলিয়াম আজি আপোনাক। কিয়? কি কিয়? আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয়। এই কথাষাৰ কাক শুনাই আহিছিলে? কাকো শুনোৱা নাই। পাংগা নলবতে মোৰ লগত বাকলি জেং ছোৱালী, মই জেং হৈ যাব আকৌ। কি অভদ্ৰ মানুহৰ নিচিনা ভৰি উঠাই বহি আছে? চৰি। চুপ। কি হাই দেখাইছে? ঘৰত হাই দেখাব এনেকে মোক? মোৰ পুঘালি আনি বাকলি একদম। পাইছে মজাটো। দেখিছেনে কেনেকে মোকে গালিটো পাৰি থৈ গুচি গল? কিয়নো ছাৰৰ মূৰটো অনবৰতে গৰম কৰি থাকে? এইবিলাক অংক একদম ভাল নহয়। কিন্তু অংক মাষ্টৰ নিজনী এজনী। আমাৰ গোটেই মুখে আপোনাৰ অংকটো একদম গৰম কৰি থাকে ন? কিহৰ অংক? অই, আপোনাৰ মূৰৰ কথা কৈছো। উপায় নাই আৰু। ছাৰ, আপুনি এটা কাম কৰিবচোন, সৰু ছাই বনফুল তেলৰ বটল এটা পকেটতে লৈ ফুৰিব। কিয়? মূৰটো যেতিয়া গৰম হব তেতিয়া অকণমান তলুৱাতে লৈ এনেকে মাছ মূৰতে ভৰণ দিব। হয় নেকি? হয় ছাৰ, মূৰৰ অংকটো যেতিয়া বেছিকে গৰম হব তেতিয়া কৰিব। তুমি যদি এতিয়া ভালে ভালে মোৰ ৰুমৰ পৰা নোযোৱা, তোমাৰ চাকৰিৰ অংকটো আকৌ মই কৰি দিম। পকেটত এতিয়া মই বনফুল তেল লৈ ঘূৰিম। বৌ কাম কৰি আছে? এয়া আমাৰনো কামৰ কিবা অন্ত আছেনে? বিয়া হৈ লোৱাচোন, গম পাবা। নাই নাই, মই বিয়া নহওঁ দেই। ওৰা, সেই গাভৰু অৱস্থাত ময়ো তেনেকেই কৈছিলো। আহিলো। দেৰি কৰিলি দেখোন। আপুনি নিজেচোন ইউনিফৰ্মেই পিন্ধা নাই। এই, আমাৰ ছিনিয়ৰ মানুহৰ সময়ৰ কথা নাই নহয়। আমি যেতিয়াই থানাত হাজিৰ হ'ম তেতিয়াৰ পৰাই ডিউটি আৰম্ভ। যোৱা মা, বেল্টডাল উলিয়াই দিয়া। আমাৰ এওঁ আকৌ কাপোৰযোৰ ৰেডি কৰি নিদিলে মই পিন্ধিয়ে ভাল নাপাওঁ কিবা। হ'ব, এতিয়া লেৰেলা সাদৰ দেখাব নালাগে। এই, তই একোটা কথাকে চেপেটা কৰি আছ যে। কি হ'ল কেকেদা? এই চবৰ ভাওনা কিমান চাবি আৰু। তই অকণমান ৰ, মই ওলাই আহোঁ, একেলগে যাম। ৰিচা নাযায়। তোৰ লগত এতিয়া লেকচাৰ মাৰি থাকিব তাই। আহা ৰিচা। আমাৰ এইকণৰ খাৰটো অকণমান বেছিয়ে। মোক মাতিছিল নেকি বাৰু? নাই মাতাটো। অ', মাতা নিচিনা শুনিছিলো, মই বা কিয় গুচি আহিলো জানো? এই হেৰি, মোৰ বস্তুটো। কি বস্তু? দৰমহাটো কৈছিলো জানো? অ, আৰু নিপিছাব চাহ, আৰু নিপিছাব, মোৰ একে আমনি লাগিছে। ভাল ল'ৰা এটা পাইছে, মোক আখি থক চাহ। ঠিক আছে, ৰ'বা ৰ'বা। লোৱা, তোমাৰে পইচা দিয়া সেইটো। পইচা মোক মানে দুমাহৰ দৰমহা দিছে, দুখন দিছে যে। এই বেঙা, এক মাহৰে দিছো 500-500, 1000ই। হ'ব চাহ, এনেকে ভালকে কাম কৰি যোৱা। এই দুখনৰ পৰা 3খন হ'ব, 4খন হ'ব, 5খনো হৈ যাব পাৰে। হ'ব চাহ, আজিৰ পৰা ভালকে কাম কৰিম। ঠিক আছে। পইচাটো কি কৰিবা?
মাহঁতক জমা দি দিম লাগ। মায়ে নাই পাহৰি গৈছিলোঁ। আজি চা কেনেকুৱা ফূৰ্তি লাগিছে। পইচা দিবলৈ মায়ে নাই। আজি চা মোৰ ভণ্টি থাকিব লাগিছে। কেনেকুৱা হুলস্থুল কৰিছে। দাদা চকলেট লাগিব, চোলা লাগিব, জমা দিবলৈ আছে, মানুহে নাই চা। আমি নাই। আছে চা, আপোনালোকে মোৰ চব। দুখন দিছে, মই যদি আৰু ভাল কাম কৰি যাব পাৰো, দুখনৰ পৰা তিনিখন কৰিব, তিনিখনৰ পৰা পাঁচখন, পাঁচৰ পৰা তিনিখন, আকৌ দেহা। আমাক পিছে কি খোৱাবা আজি? আশা কৰিলে আপোনাৰ আছে কিয়া দৰমহা? দেচোন মোৰ তাত থৈ দিওঁ, ঠাণ্ডা লাগি আছে। বেচেৰাটো, তাৰ হাতত থাকিলে চিন্তাও লাগে মোৰ। অ' বৌ, অথনি পৰাচোন কামেই কৰি আছে আপুনি। কথাটো কি আছিলে কওক। একো কথা নাই অ'। আপুনি চোন কৈছিলে কিবা কথা আছে বুলি। এনেই ক'লো। অহ, মিছা কৈছিলে তাৰমানে। দেখা নাই আমাৰজনে কেনেকে তোমাক লৈ যাব বিচাৰিছিলে, সেইকাৰণে ৰাখি থলো। মানুহ মাৰিব দেই আপুনি, বহুত খং উঠে জানা। এয়া খং নহয় নহয়, অভিমানহে। আৰু অভিমানেচোন মৰম বহায়। তাইহে জানে। আৰে, তোমাৰ দেখোন কাপোৰ আছিলে, কিয় পইচাখিনি খৰচ কৰিছা? মোলে নহৈছে চা, আপোনালোকলৈ আনিছো। আমাৰ বুবদেৱক আজি হবলৈ দৰমহা দিলে, এহেজাৰ টকা এটা দিলো। কি ফূৰ্তি তাৰ! আমাক বোলে পাৰ্টি দিব। কি পাৰ্টি দিব ভগৱানেহে জানে আৰু। আজি কোনে পায় তাক? কমল, মিঠাই, অ' দিন দিন সবলৈকে মিঠাই আহি গৈছে যেন। ঐ, সঁচাকে আনিলা দেখোন, মিঠাই খোৱা চা। চান কাহিলে দেখিলে, থেংক ইউ দেই, খাওক। আৰামৰ এ হবা কি পলিথিনৰ কাপোৰ? কাপোৰ? আৰে, তোমাৰ দেখোন কাপোৰ আছিলে, কিয় পইচাখিনি খৰচ কৰিছা? মোলে নহৈছে চা, আপোনালোকলৈ আনিছো।
ল'ৰাটো হেই খাই থাকিবলৈ নিদিছো খাবলৈহে দিছো অদুচি প্ৰথম মাহৰ দৰমহা পাইছো মই কাপোৰ নিদিয়াকৈ থাকিব পাৰিছো চোৱাচোন ইয়াত চবে নাম লিখি নিছো কা কোনটো চোৱাচোন এইটো মোৰ অ নগেদী বাইদেউ আপোনাৰ কোনটো আছে চাকচোন চাওঁ দেই চাওঁ চাওঁ অ এইটো মোৰ চাওঁ অ আপোনালৈ আনিছো চাকচোন কিয় ন আনিছা এইবিলাক এনে সৰুকে আৰু চাহ এইটো দিয়া আপোনাৰ চাকচোন অ এইটো তো অ এইটো মোৰ ইয়াত দুটা দিছো কিয় এটা ধনিয়ালেও দিছো পিলিঙা পিলিং কৈ থাকিব নালাগিছে পিতেকে দৰমহা পাইছে বাপেকলৈ একো নানিছে আপোনাৰতো অকণ চপিচিয়েলকে আনিছো আজি দৰমহা পাইছে যে চাহ চবকে কাপোৰ দিছে বহুত ফূৰ্তি লাগিছে ঠাণ্ডাটো কমি গল এতিয়া গৰম হৈ থাকিব खाना खायो मैं तिमला भेटना जानचु है संडे के लिए जाऊं तिम्रो लागि भन अच्छा हुन्छ अरु के लिए जाने तिमी गुड बॉय होनी हुन्छ बाय बाय आई लव यू टू मुआ গুড মৰ্নিং মৰ্নিং আহি পালে অঁ ছাৰ আহিছে নেকি ছাৰ ৰাতিপুৱা গৈছে তিনিটা বজাত কিয় কিবা কেছ আহিছে নাই কিবা লেখা পঢ়া কৰি আছে যাওক যাওক ভিতৰত যাওক মই একাপ চাহ খাই এ তুমি তোমাৰ হেৰিয়াক ফোনত কি দি আছিলা কাক কি দিছিলো মই গোটেইজনী একে নজনাই হলগে এতিয়া কাঠ ছাৰ বুলিহে কে কে ছাৰ বা এছ আই ছাৰ হলে ফালিলে হেঁতে কি আজিকালি ছোৱালীবিলাকক সঁচাকৈ লাজ চৰম বোলা বস্তুটো নাইকিয়া হৈ গ'ল দেখিছা মই থাকোঁতেই বয়ফ্ৰেণ্ডক লাভ ইউ বুলি কৈছে সেইটো বাৰু যেন তেন কিন্তু চুমা খাই দিছে কাক কোনে বোলাচোন কি হ'ল কি হলো লোৱা এতিয়া চাহ খাইছ যে এতিয়াহে সময় পাইছো
কি কামত নো ইমান ব্যস্ত আপুনি? কিমান কম কিমান শুনিব, বাদ দিয়ক চাহ খাব। নাখাওঁ, এই গাখীৰ চাহ খালে গেছ হয়। অ বাইদেউ, ইমান সপা মাহৰ মাজত গেছ সোমাবা জাগা আছে আৰু। এই মুখখনেদি কি ওলাই যায় নহয়, বুঝছে গাৰ্গদা? না, স্কুল কলেজত পুলিচ ট্ৰেইনিঙত কত লৰা লগ পালো, আজিলৈকে কিন্তু এই তৰামাৰ এটা দাগ উলিয়াব নোৱাৰিলে। আমাৰ বুঝিছা, মা জেঠাই আৰু মাহীৰ পিছত ঘৈণীৰ লগতহে প্ৰথম কথা পাতিছো, বেলেগ ছোৱালীলেতো মই চকুলৈকে নাচাওঁ। কি হ'ল তৰাবা? কৈছো বোলো আমাৰ ছোৱালীবিলাকৰ অকমান লাজ কাজ থাকিব লাগে। তাই মানে থাকেহে তেনেকে ন? হয় দেই, গাৰ্গদাৰ আগতেনো বয়ফ্ৰেণ্ডক তেনেকে চুমা খাব লাগে নে? গাৰ্গদা বুলিহে মোৰ আগত সেইবোৰ কোৱা হলে দিলোহেঁতেন থপহকে। মই মতা নাই, কি বুলিনো মাতিবা, কথাটো ভাবিয়েই কিবা। অ গাৰ্গদা, তোৰ বাই কি ক'লেনো? কি যে হৈ থাকে নহয়, বিউটিবা আহিলে, আপোনাক আজি ইমান বগা বগা লাগিছে। ইনে লেন্স চলাই তেল মৰাৰ কথা ক'লে মই বেয়া পাওঁ। তেল মৰা নাই, সঁচাকে কৈছো। শুনাচোন তোমাক কথা এটা কওঁ, এই থানাত মতা মানুহবোৰ থাকিলে অকমান নিজকে সংযত কৰি ৰাখিবা, আৰু ডাঙৰ মানুহৰ ওচৰত অকমান নিজকে চম্ভালি ৰাখিবাচোন। তোমাৰ কাৰণে ভাল দিয়াচোন, কোৱাৰ কাৰণে আকৌ বেয়া নাপাবা দেই। ও কোমল, কেচ এটা ধৰা পেলালো নহয়। কাক? ৰিচাৰ্ড। কি ধৰা পেলালে? আছে, যা যা বাইলুঙতে ধৰিব তো। এই ৰ, যা, মোৰ পৰা খাইব পাৰে। শুনাচোন, এনেই মানে কথা কওঁতে ওচৰে পাজৰে যদি কোনোবা মানুহ থাকে, যা তা কথাবোৰ কওঁতে অকণমান সংকোচ কৰিবা। নহয় নেকি, গাৰ্গদাহঁতৰ এতিয়া বয়স হৈছে নহয়, অকণমান সন্মান কৰি চলিব লাগে আকৌ। মই কি কৰিলো এতিয়া ইমানখন খুলি কেনেকে কওঁ বাৰু তাইক? এ, তুমি তোমাৰ হেৰিয়াক ফোনত কি দি আছিলা? কাক কি দিছিলো মই? গোটেইজনী একে নজনাই হলগে এতিয়া। কাজ ছাৰ বুলিহে কে কে ছাৰ বা এছ আই ছাৰ হলে ফালিলে এতে। কি, একো নুবুজাই হল এতিয়া। ৰবচোন গাৰ্গদা, সোনকালে কোৱা দেই, মোক ছাৰে এঠাইলৈ যাবলৈ কৈছে। বহিহে আছিল দেখোন, পাঁচ মিনিটৰ পিছত যাবলৈ কৈছে, সেইটো কাৰণেহে। আচ্ছা, তৰাবা আৰু বিউটি বাই যে মোক ইমান বুজাই আছে, আপোনাক মই কি ক'লো? মোকতো একো কথা কোৱা নাই। হা, আপোনাক সন্মান নকৰা কথা ক'লে যে। অ' নহয়, মানে তোমালোক এতিয়া গাভৰু ছোৱালী, কাৰোবাৰ লগত কিবা থাকিবও পাৰে। তুমি যে ফোনত অথনি তেনেকে মৰম যে দি আছিলা, সেইবিলাক দেখিলে মোৰ লাজ লাগেহে। কাক মৰম দিলো? তোমাৰ বয়ফ্ৰেণ্ডক। কাৰ্গদা, আপুনি ৰৌটোকে কিয় ধৰ কৰে? অথনি আপুনি সোমাওঁতে যে মই ফোনত কথা পাতি আছিলো। অকল কথা পতাই নহয়, হেৰিও দিছিলা দিয়া। আৰে, সেইটো মোৰ মাহীৰ ল'ৰা, ক্লাছ ফাইভত পঢ়ে। ৰাখৰ ওপৰত যে ৰচনা তাক লিখি দিলো, সেইকাৰণে সি মোক থেংকছ দিছে। মই তাক মই লাভ ইউ টু বুলি কৈ দিলো, চুমা এটা দি দিলো, আৰু সেই কথাটোকে আপুনি ছিঃ। তেৰি খেলি মেলি হৈ গ'ল নহয় বুঢ়া। বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, ফিউচাৰা কুকৱেৰ আৰু ছিগ্ৰামছ ইম্পেৰিয়েল ব্লু পেকেজ ড্ৰিংকিং ৱাটাৰ, বিকজ মেন উইল বি মেন।